স্বাগতম কুন্তলা কিচেনলৈ আজি এটা বিশেষ ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটোৰ জৰিয়তে আপোনালোকে ৰেষ্টুৰেণ্টত বনোৱাৰ বিভিন্ন সুস্বাদু ব্যঞ্জন বনাব পাৰিব প্ৰথমতে ক্ষমা বিচাৰিছোঁ মোৰ মাতটো আজি ভাগি আছে কাৰণ ভাইৰেল ফিভাৰ হৈ গ'ল মাতটো এতিয়া ওলোৱা নাই আৰু এই ৰেচিপিটো কি জানেনে এইটো আমি বনাম গাখীৰেৰে তাৰ বাবে আমাক লাগিব গাখীৰ মই এটা আমুল গাখীৰ লৈছোঁ কাৰণ আমাৰ সহজে আমুল গাখীৰটো পোৱা যায় আৰু গাখীৰ লওঁতে আমি এটা কথা মন কৰিব লাগিব গাখীৰ যাতে সদায় ফুল ক্ৰীম গাখীৰ হয় যদি আপোনালোকৰ ঘৰত গৰু আছে গৰুৰ গাখীৰ ব্যৱহাৰ কৰে তেতিয়াতো কথাই নাই বাৰু কিন্তু যিসকলে পেকেট কিনে যিকোনো পেকেট আমুল বুলি কথা নহয় ফুল ক্ৰীমে কিনিব দেই আৰু ফুল ক্ৰীমৰ গাখীৰটো কিনিলে মানে যিটো ৰেচিপি আজি বনাম ক্ৰীমৰ এইটো অতি সুন্দৰ হয় মই ইয়াত লৈছোঁ 1 লিটাৰ গাখীৰ এটা চচপেন লৈছোঁ আৰু চচপেনত মই অকণ পানী দি দিছোঁ পানী এইকাৰণে দিছোঁ যে গাখীৰ যেতিয়া গৰম কৰোঁ তেতিয়া তলত পানী দিলে গাখীৰ লাগি নাযায় জ্বলি যোৱাৰ ভয় কম থাকে চচপেনটো লেতেৰাও নহয় সেইকাৰণে অকণমান পানী দি ল'ব লাগে আৰু ইয়াত এতিয়া মই 1 লিটাৰ গাখীৰ দি দিলোঁ গাখীৰখিনি এতিয়া আমি গৰম কৰিম এয়া মই গেছত দি দিছোঁ আৰু গাখীৰখিনি ভালকৈ উতল অহালৈকে ৰ'ব লাগিব এই ৰেচিপিটো চাই আপোনালোকে নিশ্চয় ভাল পাব আশা কৰিছোঁ মই যেনেকৈ কৈছোঁ ঠিক তেনেকৈ যদি ষ্টেপ বাই ষ্টেপ ফ'ল' কৰে আপোনালোকে ঘৰতে সুন্দৰ ক্ৰীম বনাব পাৰিব এয়া চাওক খুব ভালকৈ উতল আহিছে এতিয়া আমি গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিম আৰু ল' কৰি একেবাৰে কমাই দিছোঁ চাওক আৰু 10 মিনিট এনেকৈ এৰি দিম একো কৰিব নালাগে হেতা চামুচ একো নলগাব 10 মিনিটৰ কাৰণে এইদৰে গেছৰ ওপৰত থৈ যাওক গাখীৰ উতলি আছে আৰু মোৰ এটা সৰু কাম আছে মই পটককৈ কামটো কৰি আহোঁগৈ মই কাম কৰোঁতে ইফালে গাখীৰৰ কথা পাহৰি থাকিলোঁ 10 মিনিটৰ হ'ল নি 15 মিনিট হ'ল এটা কথা মনত ৰাখিব 10 মিনিটতকৈ কিন্তু কম কেতিয়াও নকৰিব গাখীৰখিনি এতিয়া অফ কৰি পেলাই সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ থৈ দিম ঠাণ্ডা হোৱাৰ পাছত গোটেই ৰাতিৰ কাৰণে আমি ফ্ৰিজত থ'ব লাগিব কমেও 5 পৰা 7 ঘণ্টা আমি ফ্ৰিজত থ'ব লাগিব আৰু এই আজি ৰাতিপুৱা মই গাখীৰখিনি উলিয়াই ল'লোঁ চাওক ওপৰত কি ধুনীয়াকৈ সৰ বান্ধিছে এই সৰখিনি এতিয়া আমি উলিয়াই ল'ম ছাইডত বহুত সৰ লাগি আছে গতিকে প্ৰথমতে আমি ছাইডৰ পৰা সৰখিনি এইদৰে হেতাৰে গুচাই ল'ম মই এই ফুটা থকা হেতাখন নিকালি লৈছোঁ যে যেতিয়া সৰখিনি আমি উঠাম তেতিয়া গাখীৰখিনি ফুটাৰে নিগৰি পৰিব এইটো নহয় যে এনেকুৱা ফুটা থকা চামুচেৰে বা হেতাৰে ল'ব লাগিব এয়া চাওক কিমানখিনি সৰ ওলাইছে এই সৰখিনি এতিয়া মই এটা বেলেগ বাটিত উলিয়াই ল'ম এটা কথা মনত ৰাখিব এই গোটেইখিনি বস্তুখিনি ঠাণ্ডা হৈ থাকিব লাগিব ফ্ৰিজৰ পৰা উলিয়াই লগে লগে এই কামটো কৰিব লাগিব আৰু ইয়াত সৰ আছে মই এইখিনি উলিয়াই লওঁ খুব সহজতে ঘৰত আমি ফ্ৰেছ ক্ৰীম বনাব পাৰোঁ মাঘৰ বিহু আহিয়ে আছে নহয় জানো গতিকে এবাৰ ঘৰতে ক্ৰীম বনাই ৰাইজক খুৱাবচোন এইখিনি চব ক্ৰীম আৰু ক্ৰীম আছে ইয়াত ক্ৰীম নহয় সৰ আছে মোৰ পানী লগাৰ কাৰণে কথা কোৱাত অকণ অসুবিধা হৈছে তথাপি মই যিমানখিনি পাৰিছোঁ ক'বলৈ চেষ্টা কৰিছোঁ যদি বুজাত অসুবিধা হয় ক্ষমা কৰিব এতিয়া এইখিনি গাখীৰ ফেট ফ্ৰী হৈ গ'ল এইখিনি যিকোনো কামত ব্যৱহাৰ কৰিব পাৰে চাহ খাব পাৰে সেইকাৰণে মই ভাবোঁ যে আপোনালোকে যেতিয়া গাখীৰ কিনি আনে নহয় তেতিয়া ফুল ফেট থকা গাখীৰ কিনিব দুটা কামতে আহে ঘি বাটাৰ ক্ৰীমো বনাব পৰা যায় আৰু ফেট ফ্ৰী গাখীৰো হয় এইখিনি যোৱাকালিৰ আছিলে আধা লিটাৰ গাখীৰৰ সৰ মই ফ্ৰিজত থৈ দিছিলোঁ সেইখিনি ইয়াৰ লগতে মিহলাই দিম মুঠতে আমি 1.5 লিটাৰ গাখীৰৰ সৰ লৈছোঁ এইখিনি 1.5 লিটাৰ গাখীৰৰ সৰ আৰু এইখিনি ভালদৰে উলিয়াই লোৱাৰ পাছত এতিয়া আমি ছেকেণ্ড ষ্টেপলৈ যাব লাগিব বনাবলৈ খুব সহজতে ঘৰত হৈ যায় খাবলৈ অতি সোৱাদ এবাৰ যদি বনাই দোকানৰ আৰু কিনা ক্ৰীম খাব নোৱাৰিব আৰু কেতিয়াবা ইমান অসুবিধা হয় নহয়নে বাৰু এইখিনি চাওক মই উলিয়াই ল'লোঁ কেতিয়াবা অসুবিধা হয় ক্ৰীম লাগ বুলি ক'লে আনিব যাব নোৱাৰি দোকানৰ পৰা গতিকে ঘৰত যদি এইদৰে থয় বনাই পেলাই খুব সহজতে আৰু টেষ্টি হয় এতিয়া এটা মিক্সাৰ জাৰত মই গোটেইখিনি সৰ লৈ লওঁ সৰখিনি লোৱাৰ পাছত ইয়াত আমি মিহলাব লাগিব গাখীৰ কিন্তু ঠাণ্ডা হ'ব লাগিব যিখিনি গাখীৰৰ পৰা সৰ উলিয়াইছিলোঁ মই সেই গাখীৰখিনিয়ে ল'ম
গাখীৰ মাত্ৰ ইয়াত 1.5 লিটাৰ গাখীৰৰ সৰৰ লগত মই 4 টেবুল চামুচ গাখীৰ মিলাইছোঁ গাখীৰ একেবাৰে ঠাণ্ডা হ'ব লাগিব আৰু মই এইমাত্ৰ যে সৰ উলিয়াইছিলোঁ সেই তাৰ গাখীৰখিনি ব্যৱহাৰ কৰিছোঁ এতিয়া আমি ৰৈ ইয়াক ফেটিব লাগিব ৰৈ মানে এবাৰ ছুইচটো দিব আকৌ অফ কৰি দিব আকৌ অফ কৰিব মই 10 বাৰ কৰিছিলোঁ এইদৰে আৰু এয়া আমাৰ ক্ৰীম তৈয়াৰ যদি বেছিকৈ ফেটে তেতিয়াহ'লে ক্ৰীম গৈ পেলাই আকৌ কি হ'বগৈ সেয়ে চাওক এয়া আমাৰ ক্ৰীম সম্পূৰ্ণ তৈয়াৰ মাত্ৰ কেইছেকেণ্ডমান লাগিলে গোটেইখিনি হওঁতে হয়তো হয় যে গাখীৰখিনি থোৱাৰ সময়তো অতি দীঘল আৰু 7 পৰা 8 ঘণ্টা লাগি যায় গাখীৰখিনি বনাবলৈ তেনেই সহজ আৰু ঠাণ্ডা দিনত সৰ 3 দিনৰ বেছি নাৰাখিব আৰু গৰম দিনত 2 দিনৰ বেছি নাৰাখিব কাৰণ সৰ যদি বেছি দিন ফ্ৰিজত থোৱা থাকে তেতিয়াহ'লে তিতা হৈ যায় কিন্তু যদি ক্ৰীম কৰি থয় তেতিয়াহ'লে এমাহ হ'লে খুব সুন্দৰকৈ ৰাখিব পাৰিব আৰু এমাহ এয়া চাওক মোৰ 1.5 লিটাৰ গাখীৰৰ ইমানবোৰ ক্ৰীম ওলালে আৰু ক্ৰীম আপোনালোকে ফ্ৰিজত থ'ব প্ৰয়োজন সাপেক্ষে উলিয়াই ল'ব আৰু এমাহ আপোনালোকে নিশ্চিন্ত মনে ব্যৱহাৰ কৰিব পাৰিব যেতিয়া যিখিনি প্ৰয়োজন সেইখিনি উলিয়াই ল'ব গোটেইখিনি উলিয়াই নথ'ব তেতিয়াহ'লে মাঘ বিহুৰ কাৰণে ক্ৰীমৰ ৰেচিপি তৈয়াৰ নিশ্চয় মোৰ ৰেচিপিটো চাই ভাল পাব আপোনালোকে মই আশা কৰিছোঁ আৰু যদি ভাল পায় লাইক কৰিব দেই যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যিসকল নতুন চেনেল ছাবস্ক্ৰাইব কৰিব পানী লাগি আছে কাৰণে কওঁতে দিগদাৰ হৈছে আৰু এয়া ক্ৰীমেৰে আপোনালোকে যি ইচ্ছা তাকে বনাব পাৰে মলাই পনীৰ পালক পনীৰ আৰু বহুত মিঠা ৰেচিপি বনোৱা হয় আইচক্ৰীমো বনাব পাৰে আৰু ঘৰৰ ফ্ৰেছ ক্ৰীম লাগিলে আৰু কি লাগে নহয়নে আৰু মই বিশেষকৈ ভাল পাওঁ মাঘ বিহুৰ জলপানৰ লগত ক্ৰীম খাই পেলাই তাৰ সোৱাদেই বেলেগ তেতিয়াহ'লে আৰু এবাৰ কিহৰ চিন্তা আপোনালোকে কোনে এইবাৰ ঘৰত ক্ৰীম বনালে মোক জনাবচোন আমাৰ ফ্ৰেছ ক্ৰীম তৈয়াৰ আৰু মই এতিয়া ফ্ৰিজত থৈ দিম এইখিনি আৰু মই প্ৰায় এনেকৈ বনাই থৈ দিওঁ যিখিনি প্ৰয়োজন সেইখিনি ফ্ৰিজৰ পৰা উলিয়াওঁ আৰু বাকীখিনি ফ্ৰিজত থৈ দিওঁ এইদৰে বহুত দিন থাকে নিশ্চয় মোৰ এই ৰেচিপিটো চাই ভাল পালে ঘৰত বনোৱা ফ্ৰেছ ক্ৰীমৰ কথাই বেলেগ নহয়নে বাৰু তেন্তে আজিলৈ আহিছোঁ আকৌ এটি নতুন ৰেচিপি লৈ অতি সোনকালে আপোনালোকৰ ওচৰলৈ আহিম